প্ৰথমে মই নিতাকিচেনলৈ সকলোকে স্বাগতম জনালো। আজি মই বনাবলৈ লৈছো চকলেট কেক। চকলেট কেক কেনেকৈ ঘৰতে একেবাৰে সহজ পদ্ধতিৰে বনাব পাৰি তাকে আপোনালোকক দেখাব বিচাৰো। এই চকলেট কেক খাবলৈ খুবেই টেষ্টি হয় আৰু ল'ৰা-ছোৱালীয়েও খাই ভাল পাব। আহকচোন এই চকলেট কেক বনাবলৈ আমাক কি কি সামগ্ৰীৰ প্ৰয়োজন হ'ব আৰু কেনেকৈ এই চকলেট কেক বনাব পাৰি চাই লওঁ। চকলেট কেক বনাবলৈ মই লৈ লৈছো এয়া ময়দা মই ইয়াত চাহৰ কাপেৰে 1 কাপ ময়দা লৈছো আৰু চেনি লৈছো মই চাহৰ কাপেৰে 4 ভাগৰ 3 ভাগ আৰু দুটা কণী এনেকৈ মই ভাঙি লৈছো। আৰু আমাক লাগিব এয়া বাটাৰ মই ইয়াত 3 চামুচ লৈছো আৰু লৈছো ৰিফাইন অইল মই আধা কাপ লৈছো আৰু মই লৈছো কোকো পাউডাৰ ইয়াত মই কোকো পাউডাৰ 4 চামুচ লৈছো বেকিং পাউডাৰ আধা চামুচ লৈছো বেকিং সোডা আধা চামুচতকৈ কম লৈছো আৰু লৈছো নিমখ মই একেবাৰে এচিকুটমান ইয়াত দিম। এতিয়া মই কেকৰ মিশ্ৰণটো ৰেডি কৰিম তাৰ বাবে মই এটা চিচাৰ ডাঙৰ বাউল লৈ লৈছো। প্ৰথমে মই তাত দি দিছো কণী দিয়াৰ পিছত মই এডাল হুইস্কৰ সহায়ত ভালকৈ এখিনি মিক্স কৰিম। এতিয়া মই ইয়াতে দি দিম চেনি মই ইয়াত গুৰি কৰি দিয়া নাই আপোনালোকে যদি ইচ্ছা কৰে গুৰি কৰিও দিব পাৰে। গুৰি নকৰিলে খুব ভালকৈ হুইস্কৰ সহায়ত এনেকৈ মিক্স কৰিব লাগে আৰু অকমান সময়ৰো প্ৰয়োজন হয়। এইখিনি অলপ সময় মিক্স কৰাৰ পিছতে ইয়াত এতিয়া মই দি দিম ৰিফাইন অইল। আপোনালোকে ইয়াত ৰিফাইন অইলৰ হলনি বাটাৰো দিব পাৰে। বাটাৰ দিলে আসলতে চকলেট কেকটো খাবলৈ বেছি ভাল হয়। মই কিন্তু দুইটাই ব্যৱহাৰ কৰিছো। অলপ সময় মিক্স কৰাৰ পিছতে ইয়াত এতিয়া মই দি দিছো ময়দা। বেকিং পাউডাৰ ইয়াত মই আধা চামুচ দিছো। বেকিং পাউডাৰ দিলে কেকটো খুব ধুনীয়াকৈ ফুলি উঠে আৰু ইয়াত দিছো নিমখ এচিকুটমান দিছো। নিমখ দিলে এই কেকৰ টেষ্টটো ভাল হয়। আৰু দিছো বেকিং সোডা আধা চামুচতকৈও কম আছে। বেকিং সোডা দিলে কেকটো খুব কোমল হয়। এতিয়া ইয়াত দি দিছো কোকো পাউডাৰ। কোকো পাউডাৰ দিয়াৰ পিছত এতিয়া হুইস্কৰ সহায়ত পুনৰ ভালকৈ মিক্স কৰিম। মিশ্ৰণটো অলপ ডাঠ হৈছে। ইয়াত আমি পানী যদি প্ৰয়োজন হয় অকমান পানী দিম। যথেষ্ট ডাঠ হৈছে। এতিয়া মই ইয়াত অলপ পানী দি দিম। পানীটো আপোনালোকে চাই ল'ব যাতে খুব বেছি পনীয়া হৈ নাযায় বা খুব বেছি ডাঠু হৈ নাথাকে। পুনৰ ভালকৈ মিক্স কৰি দিছো। যিমান ভালকৈ মিক্স কৰিব কেকটো সিমানেই ভাল হয়। কেকৰ মিশ্ৰণটো এনে ধৰণৰ হ'ব লাগে। বহুত বেছি ডাঠ বা বহুত বেছি পাতলো হ'ব নালাগে। এতিয়া মই তাতে দি দিছো বাটাৰ দিয়াৰ পিছতো এইখিনি খুব ভালকৈ মিক্স কৰিম। মিশ্ৰণটো ৰেডি হৈ গৈছে। ইয়াতকৈ বেছি ডাঠ বা পনীয়া কৰিব নালাগে। এতিয়া এই কেকৰ মিশ্ৰণখিনি প্ৰায় 15-20 মিনিট সময়ৰ বাবে এনেকৈ ৰাখি দিম। আৰু যিটো পাত্ৰত কেক বনাম সেই পাত্ৰটোত মই এতিয়া বাটাৰ সানি লম। হাতত এনেকৈ অকমান বাটাৰ লৈ চাৰিওফালে এনেকৈ বিয়পাই দিব। ভালদৰে বাটাৰখিনি সনাৰ পিছত এতিয়া ইয়াত মই অলপ ময়দা ছটিয়াই দিম। ময়দাখিনিও চাৰিওফালে বিয়পাই দিব। আৰু যিখিনি ময়দা থাকি যাব সেইখিনি প্লেটখনত উলিয়াই ৰাখিব। বিশ মিনিট হৈ গৈছে। এতিয়া কেকৰ মিশ্ৰণখিনি আমি কেক বনোৱা পাত্ৰটোত ঢালি দিম।
এইখিনি ঢলা হৈ গৈছে। আমি যেহেতু কুকাৰত চকলেট কেকটো বনাম সেইবাবে মই কুকাৰৰ ভিতৰত অলপ নিমখ দিছোঁ আৰু নিমখ দিয়াৰ পিছত এনেকুৱা এডাল ষ্টেণ্ড কুকাৰটোৰ ভিতৰত দি দিছোঁ। এতিয়া কুকাৰটো গৰম হ'বৰ বাবে মই 10 মিনিটমান সময় এনেকৈ ঢাকন লগাই গেছৰ ফ্লেমটো কমাই ৰাখি দিম। 10 মিনিট হৈ গ'ল। কুকাৰটো পুৰা গৰম হৈ গৈছে। এতিয়া কেকৰ পাত্ৰটো লাহেকৈ কুকাৰৰ ভিতৰত সুমুৱাই দিম। এতিয়া কুকাৰৰ সাফৰখন মাৰি দিম। সাফৰখন মৰাৰ আগতে সাফৰৰ যিডাল ৰাবাৰ আৰু হুইচেল সেইটো আমি আঁতৰাই ৰাখিম। এনেদৰে সাফৰখন লগোৱাৰ পিছত আমি এইটো 45 মিনিটমান সময়ৰ বাবে গেছৰ ফ্লেমটো কমাই ৰাখি দিম। 45 মিনিটৰ পিছত মই কেকটো হৈছেনে নাই চাম। এডাল বাঁহৰ শলা লৈ ল'ম আৰু শলাডালেৰে মই ভিতৰত এনেকৈ সুমুৱাই চাম। যদি শলাডালত কোনো মিশ্ৰণ লাগি অহা নাই তেতিয়া বুজিব যে কেকটো হৈ গৈছে। এয়া চাওক, কোনো ধৰণৰ মিশ্ৰণ লাগি অহা নাই। এতিয়া মই গেছটো অফ কৰি দিম আৰু এইটো ঠাণ্ডা হ'বৰ বাবে ৰাখি দিম। এতিয়া কেকটো ঠাণ্ডা হৈ গৈছে। মই কেকটো এখন প্লেটত উলিয়াই ল'ম। প্ৰথমে মই ছুৰীৰে এনেকৈ চাৰিও ছাইডটো অকণমান কেকটো এৰুৱাই লৈছোঁ। এয়া চাওক, কেকটো খুবেই কোমল হৈছে। মই হাতেৰে চুই দেখুৱাইছোঁ আপোনালোকক। এতিয়া মই কেকটো অকণমান চিম্পুল ডেকোৰেশ্যন কৰি দেখাম। তাৰ বাবে মই এয়া চকলেট চচ বনাই লৈছোঁ। এয়া মই ঘৰতে বনাইছিলোঁ। এই চচ মই কেনেকৈ বনাইছোঁ কেতিয়াবা আপোনালোকৰ লগত মই নিশ্চয় এই ভিডিঅ'টো শ্বেয়াৰ কৰিম। আৰু লৈছোঁ এয়া মই চিলভাৰ বলছ কিছুমান লৈছোঁ। এনেকৈ আপোনালোকে বজাৰত কিনিবলৈ পাব, ডেকোৰেশ্যনৰ বাবে ব্যৱহাৰ কৰা হয়। প্ৰথমে মই চামুচেৰে মই এনেকৈ চকলেট চচখিনি চাৰিওফালে বিয়পাই দিছোঁ কেকটোত। এনেকৈ চামুচেৰে ভালকৈ দিয়াৰ পিছত মই এখন ছুৰীৰ সহায়ত লাহেকৈ এনেকৈ মিহি কৰি দিম, দেখিবলৈ ভাল লাগে। এতিয়া মই ইয়াৰ ওপৰত চিলভাৰ বলছবিলাকেৰে ডেকোৰেশ্যন কৰিম। আপোনালোকে যেনেকৈ ইচ্ছা তেনেকৈ ডেকোৰেশ্যন কৰিব পাৰে। এনেকৈ ছটিয়াই দিলেও দেখিবলৈ খুবেই ধুনীয়া হয়। এয়া চাওক, দেখাত কিমান ধুনীয়া হৈছে। ডেকোৰেশ্যন কৰা হৈ গৈছে। এতিয়া মই আপোনালোকক কাটি দেখাম। কেকটো কাটিবলৈ খুবেই ছফ্ট হৈছে। আপোনালোকক মই এপিচ কেক ওচৰৰ পৰা দেখাম। এয়া চাওক, খুবেই ছফ্ট হৈছে। এই কেক দেখাত যেনেকুৱা ধুনীয়া হৈছে, খাবলৈও সিমানেই টেষ্টি হয়। এই চকলেট কেক আপোনালোকে নিশ্চয় এবাৰ ঘৰত ট্ৰাই কৰিব। বনাবলৈ একেবাৰে সহজ। ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে লাইক আৰু কমেণ্ট কৰি নিশ্চয় জনাব। পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ।